নমস্কাৰ মই শ্ৰী নীলোৎপল চুতীয়া আজিৰ এই ভিডিঅ'টোত মই কেনেকৈ অৰ্থবিজ্ঞানত সিম্পল ডেৰিভেটিভ টেকনিক্স বিলাক ব্যৱহাৰ কৰিব পাৰি সেই সম্পৰ্কে আলোচনা আগবঢ়াবলৈ লৈছো এই ভিডিঅ'টোত বিশেষকৈ অৰ্থবিজ্ঞানত প্ৰয়োগ হোৱা কেইটামান সিম্পল ম্যাথমেটিক্যাল টেকনিক্স কৰি দেখুওৱা হৈছে গতিকে প্ৰথম প্ৰশ্নটোলৈ আহো প্ৰশ্নটো দিয়া হৈছে যে total cost function is c is equal to twice q minus twice q square plus q cube and we are asked to find out the average cost function the marginal cost function and to verify that at the minimum average cost is equal to the marginal cost গটিকে আমি ফার্স্ট উলিয়াব লাগে average cost function আমাক দিয়া আছে total cost c is equal to twice q minus twice q square plus q cube আৰু এই total cost function টোৰ পৰা আমি উলিয়াব লাগে average cost এটো কৰিবৰ কাৰণে বিশেষ জটিল নহয় মাত্ৰ আমি total cost function টো quantity ৰে ডিভাইড কৰিব লাগে আৰু total cost function টো quantity ৰে ডিভাইড কৰি আমি পালো 2 minus twice q plus q square আৰু এটো হল আমাৰ average cost this is the average so এক নম্বৰ প্ৰশ্নটো আমাৰ অলৰেডি কৰা হৈছে ইয়াৰ পিছত আমি উলিয়াব লাগে marginal cost নিৰ্ণয় কৰিবৰ বাবে আমি total cost function টো quantity ভাবে ডিফাৰেন্সিয়েট কৰিব লাগিব আৰু এই total cost function টো যেহেতু আমাক দিয়াই আছে যে twice q minus 2q square plus q cube আৰু ইয়াতে simple power function rule of differentiation প্ৰয়োগ কৰি আমি এই marginal cost টো আমি পাইছো so mc is equal to 2 minus 4q plus thrice q square তাৰ পিছত আমি উলিয়াব লাগে যে at the minimum point of the average cost function average cost is equal to marginal cost আমি এটো প্ৰুভ কৰিব লাগে এটো আমি জনা উচিত যে কোনো এডাল কাৰ্ভৰ মিনিমাম পইণ্টত সদায় কাৰ্ভডালৰ শ্লোপটো 0 হয় মানে আৰু এই শ্লোপটো দেখুৱা হৈছে এই টেনজেন্ট ডালে এসি কাৰ্ভডালৰ মিনিমাম পইণ্টত যেহেতু এই টেনজেন্ট ডালৰ শ্লোপটো 0 হৈছে গতিকে এই মিনিমাম পইণ্টতে এভাৰেজ কষ্ট কাৰ্ভডালৰ শ্লোপটো শূন্য বা মিনিমাম হৈছে এতিয়া এই এসি কাৰ্ভডালৰ শ্লোপটো আমি পাম যদি আমি এসি ফাংচনটোক কোৱান্টিটিৰ সাপেক্ষে ডিফাৰেন্সিয়েট কৰো আৰু গতিকে আমি লিখিব পাৰো যে ddq of average cost is equal to 0 এতিয়া আমি average cost ফাংচনটোক ডিফাৰেন্সিয়েট কৰি আমি পালো minus 2 plus twice q is equal to 0 which is equal to twice q is equal to 2 then the value of q is equal to 1 গটিকে যেতিয়া average cost কাৰ্ভডালৰ শ্লোপটো মিনিমাম হৈছে বা 0 হৈছে তেতিয়া উৎপাদনৰ পৰিমাণটো হৈছে 1 এতিয়া আমি চাম যে যেতিয়া উৎপাদনৰ পৰিমাণটো 1 হয় তেতিয়া average costৰ মানটো কিমান হ'ব গটিকে আমি পালো যে যেতিয়া আউটপুটটো 1 হৈছে তেতিয়া average costটো হৈছে 1 একেদৰে উৎপাদনৰ পৰিমাণ 1 হোৱা অৱস্থাত marginal costটো আমি পালোগৈ 1 so ইয়াৰ দ্বাৰা এইটো প্ৰমাণ হ'ল যে যেতিয়া এই এভাৰেজ কষ্ট কাৰ্ভডালৰ শ্লোপটো মিনিমাম হৈছে তেতিয়া এমসি আৰু এসি দুটাই সমান হৈছে একেদৰে এই কোৱেশ্চন নম্বৰ 2 টো আমি সলভ কৰিব পাৰিম ইয়াত আমাক প্ৰশ্নটো দিয়া হৈছে c is equal to 4q minus q square plus twice q cube আৰু ইয়াৰ পৰা উলিয়াব লাগে আমি এভাৰেজ কষ্ট ফাংচন তাৰপিছত লাগে at what value of output average cost will be minimum and find the marginal cost function then we are asked to show that at the minimum average cost is equal to the marginal cost so since this is similar to the previous question so I leave it to you তাৰপিছত আমাক সুধিছে to demonstrate the relationship between marginal revenue and elasticity from the demand function p is equal to 86 minus 25x যেহেতু আমি রিলেশনশিপ দেখাব লাগে between marginal revenue and elasticity so from this graphical representation আমি প্ৰথম মনত পেলাই লওঁ যে elasticity আৰু marginal revenue মাজত কি ৰিলেশন আছে এই graphical presentation টোৰ পৰা আমি এটো গম পাইছো যে when elasticity is equal to 1 marginal revenue is equal to 0 when elasticity is greater than 1 marginal revenue is also greater than 0 then when elasticity is less than 1 marginal revenue is less than 0 আৰু আমি এই ৰিলেশনটোকে আমি ইয়াতে এই যেটো given demand function তাৰ ক্ষেত্ৰত আমি প্ৰমাণ কৰি দেখাব লাগে গতিকে আমাক দিয়া আছে demand function p is equal to 86 minus 25qx আৰু ইয়াৰ পৰা আমি অতি সহজে total revenue function টো লিখিব পাৰিম মাত্ৰ প্ৰাইসৰ লগত আমি কোৱান্টিটিটো পূৰণ কৰি দিব লাগে গতিকে এনেদৰে পূৰণ কৰি আমি পালোগৈ total revenue function is equal to 86 minus 25x square এতিয়া
যেহেতু আমাক প্ৰশ্নটোত ইলাষ্টিচিটি আৰু MR ৰ মাজত ৰিলেচনটো দেখাবৰ বাবে কৈছে গতিকে আমি প্ৰথমে MR ফাংচনটো নিৰ্ণয় কৰি লওঁ এই MR ফাংচনটো নিৰ্ণয় কৰিবৰ বাবে আমি টোটাল ৰেভিনিউ ফাংচনটোক কোৱান্টিটিৰ সাপেক্ষে ডিফাৰেন্সিয়েট কৰিব লাগিব টোটাল ৰেভিনিউ ফাংচনটোক আমি কোৱান্টিটিৰ সাপেক্ষে ডিফাৰেন্সিয়েট কৰিলে আমি পাম 86 minus 50x ইয়াতো simple power function rule of differentiation ব্যৱহাৰ কৰা হৈছে আকৌ আমি উলিয়াব লাগে elasticity the elasticity ফৰ্মুলাটো হ'ল AR divided by AR minus MR AR ফাংচনটো আমাক দিয়াই আছে this price function is the AR function গতিকে আমি AR ফাংচনটো আনি আমি ইয়াৰ AR ৰ ঠাইত আমি বহুৱাই দিলো একেদৰে আমি MR ফাংচনটো আনি আমি এই MR ৰ ঠাইত আমি বহুৱাই দিলো এতিয়া simplify কৰাৰ পাছত আমি elasticity টো পালোগৈ 86 minus 25x divided by 25x এতিয়া আমি চাম যদি elasticity is greater than 1 হয় তেনেহলে MR ৰ মান কি হ'ব যেহেতু আমি অলৰেডি elasticity ৰ মানটো গণনা কৰিছোই যে E is equal to 86 minus 25x divided by 25 so আমি এই হাৰিটো আমি এনেকৈ লিখিব পাৰো যে 86 minus 25x divided by 25x is greater than 1 এতিয়া আমি এটা যদি ক্ৰস মাল্টিপ্লাই কৰি দিও তেনেহলে এই হাৰিটো হ'বগৈ 86 minus 25x greater than 25x তাৰ পিছত আমি সোঁপক্ষে থকা 25x টো আমি যদি বাওঁপক্ষলৈ লৈ আহো তেনেহলে আমি পামগৈ 86 minus 50x greater than 0 আমি আগৰ ক্যালকুলেশনত আমি পাই আহিছো যে MR is equal to 86 minus 50x so আমি 86 minus 50x or ঠাইত আমি MR বুলি লিখি দিব পাৰো গতিকে আমি গম পালো যে যেতিয়া elasticity is greater than 1 হয় তেতিয়া MR is greater than 0 হয় একেদৰে আমি elasticity is less than 1 হোৱা অৱস্থাত MR ৰ মান কিমান হ'ব হেতু গণনা কৰিব পাৰো একেদৰে আমি কি কৰিলো যে elasticity ঠাইত আমি 86 minus 25x divided by 25x মানটো আমি বহুৱাই দিছো তাৰ পিছত এটো আমি সিম্পলিফাই কৰাৰ পাছত আমি পালোগৈ MR is less than 0 অৰ্থাৎ elasticity less than 1 হোৱাৰ অৱস্থাত MR is less than 0 similarly MR is equal to 0 বুলি আমি দেখাব পাৰো গতিকে আমাক যেটো ডিমান্ড ফাংচন দিয়া হৈছিল এই ডিমান্ড ফাংচনটোৰ সহায়ত আমি এটো দেখুৱালো যে when elasticity is 1 MR is equal to 0 when elasticity is greater than 1 MR is positive and when elasticity is less than 1 MR is negative একেদৰে এই কেইটা ডিমান্ড ফাংচনৰ ক্ষেত্ৰটো আমি মাৰ্জিনাল ৰেভিনিউ আৰু ইলাষ্টিচিটিৰ মাজৰ এই ৰিলেচনটো আমি পৰীক্ষা কৰি চাব পাৰো and since this is similar to the previous problem so I leave it to you and thank you for watching my video